ঘুরা কেলেঙ্কারি হইতে জড়িত আম আদমি পার্টির নেতা তথা উপমুখ্যমন্ত্রী মনীষ সিসোদিয়াক আজি পুয়া 10 বজাৰ পৰা 4 বজাৰ ভিতৰত তেওঁ পত্নীক সাক্ষাৎ কৰিবলৈ অনুমতি প্ৰদান কৰিলে আদালতে দীৰ্ঘদিন ধৰি অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ পৰা তেওঁ যিহেতু তিহাৰ জেলত আবদ্ধ হৈ আছে আৰু শেষবাৰ তেওঁ জুন মাহত তেওঁৰ পত্নীক সাক্ষাৎ কৰিছিল সীমা সিসোদিয়াক সাক্ষাৎ কৰিছিল সীমা সিসোদিয়া তেখেতে কেঞ্চাৰ দুৰাৰোগ্য কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈ আছে গতিকে তেওঁৰ স্বাস্থ্যৰ বুজ ল'বৰ বাবে আৰু তেওঁৰ সৈতে কিছু সময় কটাবৰ বাবে তেওঁক অনুমতি প্ৰদান কৰিছে শুকুৰবাৰে যিহেতু কোৱা হৈছিল গতিকে আজি শনিবাৰ আৰু আজি পুৱা 10 বজাৰ পৰা 4 বজালৈকে এইখিনি সময় দিয়া হৈছে মনীষ সিসোদিয়াক তেওঁৰ পত্নীক সাক্ষাৎ কৰিছে উল্লেখযোগ্য যে ইয়াতো কেইটামান চৰ্ত বান্ধি দিয়া হৈছে চৰ্তকেইটা হৈছে এই সময়ছোৱাত তেওঁ কোনো ধৰণৰ বাৰ্তালাপ সংবাদ মাধ্যমৰ আগত কৰিব নোৱাৰিব সমান্তৰালভাৱে কোনো ধৰণৰ ৰাজনৈতিক চৰ্চা বা ৰাজনৈতিক কোনো ধৰণৰ ঘটনা পৰিঘটনা বা তেনেকুৱা ধৰণৰ কিবা যদি বিষয়বস্তু থাকে বা কিবা যদি বৈঠক থাকে তাতো তেওঁ অংশগ্ৰহণ কৰিব নোৱাৰিব অৰ্থাৎ এই সময়খিনি হ'ব তেওঁৰ একান্ত ব্যক্তিগত সময় আৰু এই সময়খিনিত তেওঁৰ পত্নীৰ সৈতে তেওঁ সাক্ষাৎ কৰিব পুৱা 10 বজাৰ পৰা 4 বজালৈকে তেওঁক এইখিনি সময় বান্ধি দিয়া হৈছে